ফেসবুকে আমি দেখালো ছবি প্রত্যক্ষ করলে আপনি করলে হয় আর বহুতক দেখাইছো মই যোৱা 10 তারিখে ট্রেকটো মোৰ দোকানৰ পৰা এজন কাস্টমারে কিনি লৈ গৈছিল হয় কিনি লৈ কিনে ছোৱালী মানে সিহঁতৰ যিজন কাস্টমাৰ কিনিছে ছোৱালীজনীক খাব দিছিলে দুটাকে এজনী ছোৱালীক এটা দিছিলে আৰু এটা দুটা দুটা ৰৈ গ'ল তিনিটা তিনিজনী তিনিটাকে তিনিটাক দিছিলে খাব দুটাই দুটা খাই দিলে যিটো তিনি নম্বৰটোৱে খালে খোৱাৰ পিছত যেতিয়া এক কামাৰ এনেকৈ মাৰি দিলে কেকটো মাৰি দিয়াৰ পিছত পঁইতা চৰাইটো দেখা পালে হয় পঁইতা চৰাইটো দেখা পোৱাৰ পিছত ছোৱালীজনীয়ে বমি কৰিলে আৰু আমাৰ নহ'লে ল'ৰা মানুহবিলাকৰ ইমান খিন নালাগে যদি ছোৱালী মানুহৰ খিনবিলাক অলপ বেছি হয় সেইকাৰণে ছোৱালীজনী বমি কৰিলে বমি এনেকৈ উৎপাত বমি কৰিলে কৰাৰ ফলত ছোৱালীজনীয়ে মুখেৰে তেজ ওলাইছে হয়তো মেডিকেল যাব পৰিস্থিতি হৈছে কিন্তু মই কাষ্টমাৰজনে আহি কিনে কৈছে হয় বোলে মেডিকেল যাব লগা পৰিস্থিতি হৈছে কিন্তু আমি অলৰেডি অৱগত কৰাইছোঁ গুৱাহাটীত কি আছিলে নিউ প্ৰিন্স বেকাৰীক কিন্তু সিহঁতে কোনো ৰেছপন্দ দিয়া নাই এতিয়ালৈকে খাদ্য সুৰক্ষা বিভাগত কিবা দিছে নেকি বিষয়া বিষয়া মানে তাতে কাম কৰা ল'ৰা এজনক আমি আজি এইটো বস্তুটো পঠাই দিছোঁ হয় যদি কি সিহঁতে কি ব্যৱস্থা লৈ ল'ব সেইটো গম নাপাওঁ কিন্তু সেইকাৰণে ময়ো আজি আপোনাক ইয়াতে লগ পাই কিনে আপোনাৰো হেৰিত মই দিয়াৰ কাৰণে মানে বস্তুটো প্ৰকাশ কৰাৰ কাৰণে আপোনাক জনাইছোঁ আপুনি হয়তো আমাক সহায় কৰিছে আৰু এনেকৈ সহায় কৰা মানে আপোনালোকে বেলেগকো বেলেগৰ ৰাইজেও উপকৃত হ'ব বুলি আমি আশা কৰিছোঁ এই বস্তুটো যেন মানে পুলিচ প্ৰশাসনে হওক বা খাদ্য সুৰক্ষাই হওক এই কোম্পানীটোৰ বিৰুদ্ধে মানে ভাল এটা পদক্ষেপ লৈ ৰাইজক মানে ভাল এটা হেৰি কৰিব বুলি আমি আশা কৰিছোঁ।